কামটো এমপিয়া কৰালা এমপিয়া কৰলা বোকাখাটৰ কাৰ কাম এটো এটো এমপিয়া কৰলা কৰ হয়জন লাহাট বোকাখাট বোকাখাটৰ এমপিয়া কৰলা ঠিকাদাৰ যে তেওঁলোকে কি বনাইছে এইটো বস্তুটো এইটো মানে ইঞ্জিনিয়াৰ চিনিয়ৰ থাকিব নেকি সিহঁতে ইমানখিনি মই নাজানো কোৱাটাৰ কোৱাটাৰ এনে জানো মই ইঞ্জিনিয়াৰ থাকিব মৃত্যুৰ যন্ত্ৰণাত বুৰমবুং গাঁও সমবায় শ্ৰেণীকলৰ ভূমি আৰু বিশেষকৈ এটা কথা ক'ব লাগিব সমবায় যি শ্ৰেণীকল বুৰমবুং গাঁও শ্ৰেণীকল এই শ্ৰেণীকল যেতিয়া বন্ধ হৈ গৈছিল আৰু বন্ধ হৈ যোৱাৰ পিছত কালক্ৰমত ইয়াৰ যিসমূহ ভূমি কিছু কিছু পৰিমাণে ভূমি বেদখল দিশলৈ আগবাঢ়িল কিন্তু তাৰ প্ৰতিবাদ চলিছিল তাৰ প্ৰতিবাদ হৈছিল কিন্তু কোনো ধৰণৰ গুৰুত্ব আৰোপ নকৰিলে বা বিভাগীয় কৰ্তৃপক্ষ বা চৰকাৰে বিশেষকৈ এটা কথা ক'ব লাগিব আমি এতিয়া পোনপ্ৰথমে ND24 দৰ্শকসকলক আমি এটা কথা দেখুৱাবলৈ লৈছো এটা গৃহ নিৰ্মাণ হৈ আছে মোৰ সহযোগীক পোনপ্ৰথমে মই গৃহটো দেখুৱাবলৈ অনুৰোধ জনাইছো এটা পকী গৃহ নিৰ্মাণ হৈ আছে এই দেৰগাঁও বৰুৱাবামুন গাঁও সমবায় শ্ৰেণীকলৰ ভূমিত এই গৃহটো নিৰ্মাণ হৈ আছে আৰু গৃহটি নিৰ্মাণ হৈ থকাক লৈ স্থানীয় লোক আৰু দল সংগঠনৰ মাজত প্ৰতিবাদমুখৰ দেখিবলৈ পোৱা গৈছে বিশেষকৈ এইটো হ'ল শ্ৰেণীকলৰ ভূমিৰ মাটি শ্ৰেণীকল শ্ৰেণীকলৰ ভূমি আৰু বিশেষকৈ এই শ্ৰেণীকলৰ ভূমিত কোনে এই গৃহ নিৰ্মাণ কৰিছে ইয়াক লৈ বিভিন্ন মহলত প্ৰশ্ন উত্থাপন হৈছে বিশেষকৈ এটা কথা স্পষ্টভাৱে ইয়াত দল সংগঠন বা স্থানীয় লোকসকলে অভিযোগ ব্যক্ত কৰিছে এজন ঠিকাদাৰে ইয়াত এটা পকী গৃহ নিৰ্মাণ কৰিছে আৰু ইয়াত ব্যৱসায় কেন্দ্ৰ তেওঁ স্থাপন কৰিছে ইয়াত ছাত্ৰমুক্তি সংগ্ৰাম সমিতিৰ এজন বিষয়ববী আছে বিশেষকৈ ইয়াক লৈ এই ভূমিত পকী ঘৰ নিৰ্মাণ হৈছে বা চাৰিলেনযুক্ত টুলেনযুক্ত যি পথ নিৰ্মাণ হ'ব হেমচন্দ্ৰ গোস্বামী পথ এই পথ নিৰ্মাণ কৰিবৰ বাবে যি সামগ্ৰী এই সামগ্ৰী ইয়াত কিন্তু যোগান ৰখা হৈছে এই ভূমিত ইয়াক লৈ প্ৰতিবাদ হৈছে বা বিভিন্ন মহলে কিন্তু ইয়াত আপত্তি ৰখাইছে কি ক'ব এই মুহূৰ্তত প্ৰথম কথা হৈ গ'ল চাওক বোকাখাটৰ এম পি আগৰৱালা নামৰ যোনগৰাকী বিজেপিৰ আশীৰ্বাদ পুষ্ট আৰু দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰ আছে সেই দুৰ্নীতিগ্ৰস্ত ঠিকাদাৰজনে নিজৰ ব্যৱসায়িক মুনাফাৰ বাবে নিজৰ ঠিকাৰ লাভালাভৰ বাবে আচলতে চুগাৰ মিলৰ দৰে এটা ঐতিহ্যমণ্ডিত জাতীয় অনুষ্ঠানৰ মাটিক আচলতে ব্যৱহাৰ কৰি ইয়াত আঁচোৰ মাৰিছে যে আমি ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে ক'ব বিচাৰিছোঁ আমি গোলাঘাটবাসী হিচাপে লাজ পাইছোঁ আমি মিছামৰাবাসী হিচাপে লাজ পাইছোঁ গতিকে আমি এটা কথা ক'ব বিচাৰোঁ ইয়াত সৈনিক স্কুল হোৱাৰ কথা আছিল ইয়াত সৈনিক স্কুলখন হৈ নুঠিল এই ক্ষেত্ৰত চৰকাৰৰ যি ভূমিকা হ'ব লাগিছিল সেই ভূমিকা নহ'ল আচলতে এই সমগ্ৰ বিষয়টো আচলতে আমি এক ৰাজনৈতিক মহলৰ জড়িত হৈ থকা আমি গোন্ধ পাইছোঁ গতিকে আমি ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে এটা কথা ক'ব বিচাৰিছোঁ যে এই চুগাৰ মেলৰ ভূমি আচলতে এইদৰে দখল কৰি কেতিয়াও পুঁজিপতি বনিয়াক গোটাই দিবলৈ দিয়া কিন্তু এই মিছামৰাবাসী ৰাইজে বা ছাত্ৰমুক্তি সংগ্ৰাম সমিতিয়ে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে কেতিয়াও নিদিয়ে এই কথা কিন্তু স্পষ্ট আৰু বিশেষকৈ এটা কথা ক'ব লাগিব যিগৰাকী দেৰগাঁও চক্ৰ বিষয়া চক্ৰ বিষয়াৰ লগত আমি সাংবাদিকসকলে যোগাযোগ কৰিছিলোঁ আৰু যি গড় কাপ্তানী বিভাগৰ বিষয়াৰ লগত আমি যোগাযোগ কৰিছিলোঁ তেওঁলোকে এটা কথা স্পষ্টভাৱে কৈছে তেওঁলোকে কোনো ধৰণৰ যিগৰাকী ঠিকাদাৰজনক তেওঁলোকে এই মাটি এই ভূমি তেওঁলোকে অৰ্পণ কৰা নাই বা তেওঁলোকে ইয়াত কাম কৰিবলৈ চুক্তিবদ্ধ কৰা নাই কাৰ পৃষ্ঠপোষক কাৰ তত্বছায়াত এই কামটো হৈছে বুলি আপোনালোকে অনুমান কৰে প্ৰথম কথা হৈ গ'ল চাওক দেৰগাঁও যোনগৰাকী ৰাজহচক্ৰ বিষয়া আছে বা পি ডব্লিউ ডি ডিপাৰ্টমেণ্টৰ যোনগৰাকী এছ ডি অ' আছে তেখেতসকলে স্পষ্টভাৱে আমাকো জনাইছিল যে তেওঁলোকৰ দ্বাৰা কোনো ধৰণৰ পাৰ্মিশ্যন আচলতে ইয়াত দিয়া হোৱা নাই গতিকে এটা বস্তু স্পষ্ট হৈ পৰিছে ইয়াতে চৰকাৰৰ কাৰণে কিন্তু কোনো ৰাজহ এই ঠিকাদাৰজনে কিন্তু নিদিয়ে গতিকে যদি চৰকাৰক চৰকাৰে যদি এইটো ক্ষেত্ৰত ৰাজহ নাপায় তেতিয়াহ'লে আচলতে কাৰ ব্যক্তিগত মুনাফাৰ বাবে ইয়াতে হৈছে সেইটো প্ৰশ্নবোধক এটা চিহ্নৰ মাজত আছে গতিকে আমি সন্দেহ কৰিছোঁ নিশ্চিতভাৱে ইয়াত স্থানীয় বিধায়কজন নহ'লে এক ৰাজনৈতিক মহলৰ প্ৰত্যক্ষভাৱে নহ'লে পৰোক্ষভাৱে হ'লেও জড়িত আছে এই কথা কিন্তু অতি নিন্দনীয় চুগাৰ মেলক লৈ আচলতে এনেধৰণে কোনো বহিৰাগত বনিয়াক বহিৰাগত ঠিকাদাৰক আচলতে এইদৰে মাটি গতাই দি চুগাৰ মেলৰ আচলতে যি ঐতিহ্য এই ঐতিহ্যৰ লগত কিন্তু কেতিয়াও হেতালি খেলাবলৈ দিয়া নহ'ব এইটো কথা কিন্তু স্পষ্ট অতি গুৰুত্বপূৰ্ণ বিষয় বিশেষকৈ এটা কথা ক'ব লাগিব বিশেষকৈ এই ভূমিত যিহেতু যিগৰাকী ঠিকাদাৰ এই ঠিকাদাৰগৰাকী ইয়াত পকীঘৰ নিৰ্মাণ কৰিছে সামগ্ৰী ইয়াত যোগান ৰাখিছে আৰু বিশেষকৈ যি ৰাজহ পাব লাগে চৰকাৰে যি ৰাজহ পাব লাগে কিন্তু ৰাজহ নাপায় ইয়াত গুৰুত্বপূৰ্ণ প্ৰশ্ন এইটোৱেই উত্থাপন হৈছে চৰকাৰে এই ক্ষেত্ৰত কি ব্যৱস্থা গ্ৰহণ কৰিব যিগৰাকী ঠিকাদাৰ এনেধৰণৰ কাম হাতত লৈছে বা বিভাগীয় কৰ্তৃপক্ষ নাজানে তেনে ক্ষেত্ৰত এগৰাকী ঠিকাদাৰে ইয়াত কেনেধৰণৰ মইমতালিৰে তেওঁ চৰকাৰী পকীঘৰ নিৰ্মাণ কৰিছে বা তেওঁলোকৰ ব্যৱসায় সম্প্ৰসাৰণৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিছে ই এক লাখটকীয়া প্ৰশ্ন হৈ পৰিছে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।